অন্ততঃ মোৰ হৰিটোৰ কথা ভাবি তুমি মনে মনে থাকিবলৈ লোৱাচোন, দেখিবা সকলো ঠিক হৈ গৈছে। কিন্তু মই মনে মনে থাকিলে যদি তাই চল পাই পাই গৈ থাকে, মানে যদি মোক সহ্য কৰিব নোৱাৰে, মোক বিয়া কৰিছিল কিয়? এই ৰাতিখন হুলস্থুল নকৰিবা। মই হুলস্থুল কৰিব বিচৰা নাই, মাত্ৰ জানিব বিচাৰিছো আপোনাৰ মোৰ প্ৰতি ব্যৱহাৰ কিয়। উপভোগ কৰক আজি নিশা 9 বজাত।